নমস্কাৰ মই মালবিকাই মোৰ চেনেল মালবিকা ক্ৰিয়েচনলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই এটা বিলাহীৰ চাটনি বনাইছিলোঁ চাটনি কেনেধৰণে বনালোঁ সেয়া আপোনালোকক দেখাবৰ বাবে মোৰ ভিডিঅ'টো লৈ আহিছোঁ প্ৰথমে মই গেছটো জ্বলাই গেছত এখন মই জালি দিলোঁ জালিত মই নহৰু পিঁয়াজ আৰু বিলাহী তিনিকেইটা পুৰিম এতিয়া এইখিনিতে এটা কথা কওঁ যে নহৰু বিলাহী আৰু পিঁয়াজ আপুনি কেনে কিমান পৰিমাণৰ ল'ব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু সকলোকেইটা বস্তু সমান পৰিমাণৰ হ'লে ভাল হয় কিন্তু মই ইয়াত কি কৰিছোঁ পিঁয়াজ সৰু সৰু দুটা লৈছোঁ এটা নহৰু লৈছোঁ আৰু লগতে মই ইয়াত বিলাহী দুটা লৈছোঁ বিশ্বাস কৰক এই চাটনিটো খাবলৈ খুবেই ভাল হয় সেইকাৰণে আপোনালোকে মাজ এবাৰ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ পিছত নিজেও ট্ৰাই কৰি চাব এইখিনিতে আৰু এটা কথা কওঁ যে বিলাহীটো যেতিয়া আপোনালোকে পুৰিব তেতিয়া কি কৰিব বিলাহীকেইটা অকণমান মিঠাতেল সানি ল'ব তেতিয়া ভিতৰটো সিজি বিলাহী সিজিব কিন্তু বাহিৰটো বাহিৰ ছালখন বৰকৈ পুৰি নাযায় এয়া আমি এতিয়া বিলাহীকেইটা বিলাহী নহৰু আৰু পিঁয়াজকেইটা পুৰি আছোঁ লগতে মই কি কৰিছোঁ এটা কেঁচা জলকীয়া আৰু এটা পকা জলকীয়া মই ইয়াৰ লগতে পুৰিছোঁ কিয়নো জলকীয়াটো চাটনিত আৰু জলকীয়া নিদিলে চাটনি হ'ল নেকি বাৰু নহয় জানো এতিয়া মই এইকেইটা সিজি কি কৰিলোঁ চাফা কৰিলোঁ বাকলিবিলাক গুচালোঁ গুচাই কৰি এইখিনি ঠাণ্ডা হ'বলৈ দিলোঁ ঠাণ্ডা হোৱাৰ পাছত আমি কি কৰিম এইখিনি এটা ভালদৰে পিচি ল'ম এইকেইটা পিচি থাকোঁতে আমি কি কৰিম গেছত আহি কেৰাহী পাতিম কেৰাহীখন ইতিমধ্যে গৰম হৈ গৈছে আমি ইয়াত এতিয়া মিঠাতেল অকণমান দিলোঁ আৰু লগতে এয়া চব আমাৰ কি হৈছে মিক্সিত আমি এইখিনি পিচি ঠিক কৰি ল'লোঁ তেল গৰম হওঁতে আমি কি কৰিছোঁ ইয়াতে অকণমান পাঁচফোৰণ দিলোঁ পাঁচফোৰণ দি আমাৰ নহৰু পিঁয়াজ আৰু জলকীয়া বিলাহী এই আটাইখিনি সংমিশ্ৰণ কি কৰিলোঁ মই কেৰাহীত দি দিলোঁ তাৰপাছত আপোনালোকে অকণমান জোখ অনুযায়ী কি কৰি আগতে আপোনালোকে ভিডিঅ'টো দেখিছে চাই এটা ধোঁৱা বৰণীয়া হৈ গৈছে এইটো হৈছে মোৰ কি হৈছে মোবাইলৰ কেমেৰাটোৰ কেৰাহীখনৰ পৰা ওলোৱা পৰা ভাতটো কেৰাহীখনত বনাই থোৱা বস্তুখিনিৰ পৰা যিখিনি ভাত ওলাই গৈছে সেইখিনি ইয়াত পৰাৰ বাবে ধোঁৱা বৰণীয়া হৈছে ইয়াত নিমখ আপোনালোকে প্ৰয়োজন অনুসাৰে দি ল'ব দিয়াৰ পিছত ইয়াত যিখিনি পানী ওলাব পানী ওলাব আমি সিজাই থাকোঁতে ইয়াত যিখিনি পানী ওলাব সেইখিনি আপোনালোকে কি কৰিব শুকাব দিব আৰু আপোনালোকে দেখিলে যে ইয়াতে মই অকণমান পানী দিছোঁ পানী মানে কি হৈছে যেতিয়া মিক্সিত মই পিচিছিলোঁ তাত যিখিনি মিক্সিত যাওঁতে যিখিনি লাগি আছিলে সেইখিনি মই অকণ পানী দি কেৰাহীখিনি দি দিলোঁ যেতিয়ালৈকে এই চাটনিকণৰ পৰা পানীখিনি ওলাই শেষ হৈ নাযায় পানীখিনি শেষ হৈ নাযায় তেতিয়ালৈকে আপোনালোকে কি কৰিব গেছৰ ওপৰতে কেৰাহীখন ৰাখিব আৰু মাজে মাজে যাতে তলত ৰাখি নাযায় তাৰ বাবে লৰাই থাকিব একেবাৰে কম বস্তুৰে খুব সুন্দৰ এটা এইটো ৰেচিপি আপোনালোকে নিজে এবাৰ কৰি চাব আৰু ঘৰত বনাই চাব তাৰপিছত এবাৰ যেতিয়া খাব আপোনালোকে তেতিয়াৰে পৰা আপোনালোকে এই চাটনিটো বনাবও হৈ যাব এতিয়া আমাৰ চাটনিৰ পৰা কি হৈছে অকণ পানীবোৰ শুকাবলৈ আৰম্ভ কৰিছে চাটনি ৰংটো ইমান সুন্দৰ হৈছে মই কিন্তু ইয়াত কোনো ৰং কালাৰ ফুড কালাৰ বা কিবা পৰিচয় মিক্স কৰা নাই তথাপিও কিন্তু কালাৰটো খুবেই সুন্দৰ হৈছে কিয়নো আমি আটাইকেইটা বস্তু পুৰি লৈছোঁ পুৰি ল'লে এটা কি হয় পুৰি লোৱাৰ পিছত আমি যেতিয়া তেলত যিকোনো এটা বস্তু দিওঁ তেতিয়াহ'লে কি হয় তাৰ কালাৰটো দেখিবলৈ খুবেই সুন্দৰ হয়
हमारे साथ में भी पकाया এনেদৰে যেতিয়ালৈকে আমাৰ চাটনিখিনি পানীখিনি জুপ হৈ নাযায় তেতিয়ালৈকে আমি ওপৰত ৰাখি যাতে পানীখিনি লাগি নাথাকে। এয়া আমাৰ ইতিমধ্যে কি হৈছে চাটনি ৰেডি হৈ গৈছে। ধন্যবাদ।